তাকে দেখাবো নাতি দুটো, নাতি দুটো দেখাবো মানে লাগিটা ঘটনাটো কবলৈ গ'লে এতিয়া আৰক্ষী বিষয়া পৰিকল্পিত হিচাপে ল'ৰাজনক মৃত্যুমুখত পেলাইছে। আগদিনাখন তেওঁ নিজে এইবিলাক ইয়াত কাম কৰা লোহাৰ লঙৰবিলাক আছে, তেওঁ ৱেল্ডিং কৰে, ৱেল্ডিঙৰ কাম কৰে। তাৰপিছত আৰু সিদিনাখন যিদিনাখন তেওঁ পুলিচে আৰক্ষী বিষয়াই জেৰা কৰি লৈ গৈছে, তাৰ আগদিনা তাৰ দিনত তেওঁ টিং লগাইছে মানুহৰ ঘৰত। টিং লগোৱাৰ পিছত গধূলি আহি খাই বৈ হোৱাৰ পিছত পুৱতি নিশা 3:30 বজাত তেওঁক বামুণবাৰী আৰক্ষী বিষয়াই লৈ গৈছে। আৰক্ষী বিষয়াই নিয়াৰ পিছত তেওঁক আমি কালি তেওঁ মৃত্যু হোৱা খবৰ পাই বামুণবাৰী আৰক্ষী বিষয়াৰ ওচৰ তালৈ গ'লোঁ সবিশেষ আমাৰ মহিলাসকলক লৈ। তাত আমি গম পালোঁ যে তেওঁলোকে আমাক হস্পিটেলত দেখুওৱা কোনো ধৰণৰ ৰিপৰ্ট দেখাব নোৱাৰে। আমি কৈছোঁ যে আমি নৰ্মেল পালোঁ, কৈছে যে আপোনালোকে ডক্টৰক দেখুওৱা কাগজখন আমাক দিয়ক, আমাৰ ৰিপৰ্টটো দিয়ক। জানো ৰিপৰ্টটো নোপোৱালৈকে তেওঁলোকে ডিব্ৰুগড় কাৰাগাৰলৈ কেনেকৈ প্ৰেৰণ কৰিলে? এতিয়া কৈছে নহয় ৰিপৰ্টটো আছে, ৰিপৰ্টটো আমি এতিয়া দিব নোৱাৰোঁ। দিব নোৱাৰা কাৰণ কি? তেওঁলোকে নিশ্চয় তাত মাৰপিট বেয়া ধৰণে কৰিছে, পৰিকল্পিত হিচাপে তেওঁ তাত মাৰপিট কৰিছে, আৰু কাৰাগাৰটো পৰিকল্পিত হিচাপে তেওঁক মৃত্যুদণ্ড। আৰু এতিয়া আমাৰ আমি আপোনালোকৰ চেনেলৰ যোগেদি এটাই আমাৰ বিনম্ৰ অনুৰোধ, এই কণমানি দুটা আছে, এই কণমানি দুটাক আৰক্ষী বিষয়াই কেনেধৰণে প্ৰতিপালন কৰে আমি নাজানো। নহ'লে আমি আজি ডেড বডি নি বামুণবাৰী আৰক্ষী থানা সন্মুখত আমি জ্বলাম, যদিহে আমাৰ এই ল'ৰা ছোৱালীকেইটাক আমাক প্ৰতিপালন কৰিব তেওঁলোকে হেৰি ব্যৱস্থা নলয়। মৃত আঘাতৰ চিন আমিতো এতিয়া ধৰি লওক ভায়েক আছেগৈ, নিজৰ ভায়েক হয় আৰু দদায়েক আছেগৈ। এতিয়া শুনামতে মূৰত অলপ আছে, হাতত আছে বোলে, তাৰপিছত আৰু হুইল চেয়াৰত বনি হেৰি কৰি বহুৱাই আনোতে তেওঁ তাৰমানে পায়খানা চাইখানা চব চেয়াৰতে শুই আছে। একো হোৱা নাই, ভালেই শুই আছে আৰু। তাৰপৰা আহি আৰু লৈ গৈছে আৰু দজা খোলক বুলি ক'লে, অই প্ৰদীপ দজা খোলক, সৰুটো নাম প্ৰদীপ, অই প্ৰদীপ দজা খোলক বোলে। তাৰপৰা সি আকৌ অঁ বুলি কৈ আছে, টোপনি গৈ আছে, অঁ অঁ ক'লে। তাৰপৰা উঠি তাৰপৰা দজা ভাঙি দিম বোলে, জলদি অতি সোনকালে খুজিলে, দজা মাৰি ভাঙি দিম বোলে। অঁ তাৰপৰা ধাম ধাম দজা মাৰিলে, কেইজনমান সোমাই গ'লে পাঁচ দজা দি, আৰু দৰ্জাই সোমালে, কেইজন সোমালে মই চোৱা নাই বাৰু, সেইফালে কেইজন সোমাই গ'ল। তাৰপৰা এইফালে কেইজনে দৰ্জা ভাঙি এইফালে সোমাই যাবলৈ লৈছে, ধাম ধাম একেবাৰে ভাঙি হেৰি কৰি দিছে। তাৰপাছত আৰু ভাইটিয়ে উঠিলে, উঠি আমাৰ ল'ৰাটোৱে তাৰপৰা দৰ্জা চৰ্জা খুলি দিলে, সেইফালেখিনি সোমালি, সোমাই পিনি অ'ত জ্বলি জ্বলি অ'ত বুলি কৈছে। উঠি পিনে তাৰপৰা চোলা কাপোৰ সিহঁতিয়ে কি পিন্ধালে কিনি পিন্ধালে নাজানো মই, সিহঁতিয়ে দি পিনে লৈ গুচি গ'লগৈ। মই একো দিব দিয়াও নাই, চোলাও দিয়া নাই, পেনো দিয়া নাই, একো দিয়া নাই। সিহঁতিয়ে দিলে কি নিলে কিনি দিলে নাজানো, খালি তাইতে মাৰি গাড়ীতে মাৰি নিছে যদিও নাজানো। ল'ৰাটো দিনটো টিং লগাই ঘৰৰ পৰা কাম কৰি আহিছে নাচনী গাঁৱত, নাচনী গাঁৱৰ পৰা কাম কৰি আহি নিশা এতিয়া সেইখন হ'ল। মোৰ ল'ৰাটো মাৰিলেগে দে ছাৰ, ক'ত মাৰি খালেগে খালেগে আৰু। এতিয়া ল'ৰাটো তাকো দেখাব, নাতি দুটো, নাতি দুটাকো দেখাব মোৰ। এতিয়া বিচাৰে মানে ল'ৰাকেইটা হেৰি কৰিব লাগিব আৰু, চৰকাৰে চাব লাগিব, দিয়ে সিহঁতকে দি দিম আৰু চমলাই, সিহঁতি আপডাল কৰিব লাগিব মে বুলিয়ে ভাবিছো আৰু। সিহঁতি কি দিয়ে দিব আৰু, লৈ যায় না থৈ যায় না, সিহঁতি যাম। কালি থানাত কৈ থৈ আহিছো মোক ল'ৰাটো যদি ডাঙৰ পুত্ৰ খাই দিলে আপোনালোকে মোক ডেড বডি গুলি দি যাওক বোলোৱে বুলি কৈছো। মই ল'ৰাটো তাকোনে চাব, মই বেমাৰীয়ে পেয়ে যাম মানুহজনী, বেমাৰীবই ইয়াত কামুৰিছে, মই নৰখীয়ানে উঠিব নোৱাৰো, বহিলে উঠিব নোৱাৰো, এনেকুৱা অৱস্থাত মই এতিয়া নাতি দুটা আপডাল কৰি আছো। কোনো নাই, এতিয়া বোৱালীজনী গুচি গ'ল, আহিলে দুটা গা ভাল নাই। মই ক'লো তেতিয়া হেৰি কৰ, তই কেছটো উঠা, বোৱাৰীক কৈছো, বোৱাৰীয়ে কৈছে মই কেছ নাই দিয়া, মই কেলৈ উঠাম, মই কেছ নাই দিয়া বোলো। সেই মাজতে এদিন আহিছিলে, কাটিত আহিছিলে, কাটিত আহোঁতে কৈছে মই কেছ নাই দিয়া, মই নুঠাম, মই নাই দিয়া বুলি ক'লে তাই।
প্রথম কথা হল এই ঘটনাটির বিষয়ে মানে আজ রাতে গম পালো টিভি চ্যানেলত। কথা হল কি ইয়ার তদন্তের প্রয়োজন আছে, কিন্তু এটো ঠিক গোটে গোটে প্রক্রিয়াত কিন্তু একটা ডিফেক্টিভ একটা আছে, নিয়মিত হওয়া নাই, কিন্তু নিয়ম অনুসারে হওয়া নাই। প্রথম কথা হল কি যে যদি ধরা যায় বোলে গাটো বেয়া আসলে হুইলচেয়ার উভয় আনছিল, ট্রিটমেন্ট ব্যবস্থা করব লাগছিল। যদি ধরা যায় যে নাই আগতেই ঢুকাইছে বা আগতেই টোকাটা ঘটনা ঘটি গেছে, তেনেকে নানে আসল তেনেকে নানে। গতি দণ্ডাধিক পর্যায়ে যদন্ত কথা কৈছে বা অপুষ্টির কথা কৈছে থাকবে লাগছিল, কি গাফিলটির কারণে কি কার গাফিলটির কারণে হয়েছে আমি গম নাপালো, তদন্ত ওলাই পড়ব কার গাফিলটির কারণে গোটে ঘটনা ঘটিলে। গতি মানে এটা এনেকা হয়েছে হিউম্যান বিং বলে কলে যদি পয়া যায় বা হব লাগে যে ট্রিট হব লাগে ট্রিট করব লাগে হিউম্যান বিং এই ধরনের হওয়া নাই, কিন্তু মানব অধিকার খর্ব হয়েছে সম্পূর্ণ। গতি তার কারণে যা দায়ী তার উচিত ব্যস্ত ফাঁসি দিব লাগে, সেটা ঠিক দুঃখ পাইছো আমি যে উঠি হওয়া একটা লড়া তার উপর ঘটনাটো বড় ডর ঘটনা নহয় নাকি, বা ঘরের পারিবারিক কিনা কমলতার কারণে হুয়াইছিল, আর কালি শুনামতে বেলু সাকে এলাও করেছে নাকি? গতি কেনকাটা কথা বল, গতি নিশ্চয় জেল কর্তৃপক্ষের দায়িত্ব আসলে দায়িত্ব পালন করা নাই, আর যে প্রসিডিওর আগবাহি লাগছিল যেনকে যাওয়া নাই, তার কারণে এনেকা মর্মান্তিক একটা ঘটনা হলে পালে, তার কারণে আমি এই গোটে ঘটনা নিন্দা করছো। কিন্তু ধন্যবাদ।